गाइस केनेकुआ आसे आशा करू बहुत भाले आसे तो एतो आमी भिडिओ केओ कने लय आइछु नतुन एटा YouTube नाम तो खना पाइसे आरो मानुहार बहुत सकलो जिमान पृथ्वीत माने मोबाइल आसे डांगर मोबाइल सब तो YouTube थका कारण हेतु माने एनेकुआ अपडेट दिसे हेतु किसुमान मानुहे एथिया लगे पोआ नाय आरो माने किसुमान मानुहे হয়তো প্লে স্টোর পৰা এতিয়ালৈকে আপডেট কৰা নাই ইউটিউবখন যদি আপডেট কৰিছে তেনেহ'লে ই এটা ছাইটত ৰাইট ছাইটত এটা তলত চাব এনেকুৱা এটা গোল বটম চিষ্টেম আছে তাত মানে এনেকুৱা প্লে টাচ হয় কি সেইটো মানে ভিডিঅ'খন ভালকৈ ধৰক পুৰণা ভিডিঅ' চাইছে সেইটো তাত মানে ছেভ হৈ থাকে এনেকুৱা প্লে টাচ আহিছে তাত মানে প্লে বটম নিচিনা এটা আহিছে সেইটো তাত টিপিলে মানে গোটেইখিনি ওলাই যাব আগত যিমানখিনি ভিডিঅ' চাইছে তো সিমানখিনি ভিডিঅ' আহি যাব তাৰপৰা তাৰ ভিতৰত তেনেকুৱা ভিডিঅ' বহুত ধৰণৰ ভিডিঅ' আছে কিমান ভিডিঅ' চাইছে তো চাব পাৰিব শ্বৰ্ট ভিডিঅ' তাৰপিছত লং ভিডিঅ' এনেকুৱা চব বস্তু আহিব এনেকুৱা চিষ্টেমটো আপডেট কৰিছে নতুন আপডেট ইউটিউবে নতুন আপডেট আনিছে তো চাই থাকক সেইটো আমি স্ক্ৰীন ৰেকৰ্ড কৰিখিনি সকলোখিনি তথ্য আমি ভিডিঅ'ত শ্বেয়াৰ কৰিম আৰু কেনেকৈ আপডেট কৰিব লাগে সেইটো দেখাম তো চাই থাকক তো এনেকুৱা আমি এইটো ইউটিউব হোৱাইট ষ্টোৰৰ এনেকুৱা কাহিনী চাইছে নিশ্চয় নতুন আপডেট আহিছে এইকেইটা চাইছে নিশ্চয় পাঁচটা অপশ্যন চাইছে এনেকুৱা ধৰণৰ আহিছে মনিটাইজেশ্যন কৰিব লাগে এনেকুৱা অপশ্যন আহিছে এইটো বেলেগৰ চেনেল হয় মই মানে সেইটো এপ্লাই কৰি আছোঁ কাৰণে মানে কৰিম বুলি এনেকুৱা আশা কৰিছোঁ এইটো আমি কেইদিনৰ ভিতৰত কৰি দিম এনেকুৱা কাৰোবাৰ মনিটাইজেশ্যন কৰিব ইচ্ছা আছে তেনেহ'লে মোৰ লগত কণ্টেক্ট কৰিব আৰু সেইটো ইউটিউব নামটো শুনা পাইছে সেইটো তাৰপিছত চাব পাৰিব এনেকুৱা ধৰণৰ আপডেট দিছে এই চাইছে নিশ্চয় তীৰ নিচান এইটো এৰুজ নিচানটোক নিশ্চয় চাইছে ইয়াৰ ভিতৰত এনেকুৱা ঘুমৰ আছে যিমান ভিডিঅ' চাইছে ইয়াৰ ভিতৰত সকলো ভিডিঅ' আছে শ্বৰ্ট ভিডিঅ' আছে আৰু লং ভিডিঅ' আছে তাৰ লগত বহুত ধৰণৰ ভিডিঅ' ইয়াত প্লে মাৰিলেই বহুত ধৰণৰ ভিডিঅ' আহি যাব আমাৰ অসমত থকা বা অসমৰ বাহিৰত থকা কিবা কিবি নতুন হিন্দী এনেকুৱা বেংগলী সকলো ধৰণৰ ভিডিঅ' আহি যাব ইয়াত এনেকুৱা নতুন এটা আপডেট আহিছে নতুনকৈ এইটো চাব পাৰিব ধুনীয়া আৰু এনেকুৱা ভাল বস্তু হয় এইটো যদি প্লে ষ্টোৰৰ পৰা কোনোবাই আপডেট কৰা নাই এতিয়ালৈকে তেনেহ'লে এইটো আপডেট যদি কৰিছে কোনোবাই তেনেহ'লে এনেকুৱা এটা বটম পাব ৰাইট ছাইডত এনেকুৱা বটম পাব সেই বটমটো টিপিলে এনেকুৱা আহি যাব তো চাব এনেকুৱা ভাল বস্তু এইটো আপোনালোকে কৰক।